কেন্দ্ৰীয় চৰকাৰে বৈদেশিক নীতিৰ আধাৰত ভাৰতৰ চুবুৰীয়া ৰাষ্ট্ৰ বাংলাদেশৰ সৈতে বিভিন্ন বাণিজ্যিক ক্ষেত্ৰত আলাপ আলোচনা চলাই থকাৰ মাজতে বাংলাদেশৰ ৰাষ্ট্ৰীয় বাণিজ্যিক নীতিৰ আধাৰত দেশ দুখনৰ স্থল আৰু জলপথকে ধৰি বিভিন্ন দিশ পৰিদৰ্শনৰ অৰ্থে আজি বাংলাদেশৰ সহকাৰী উচ্চায়ুক্ত ৰাহুল আমিনৰ নেতৃত্বৰ এটা দলে ভাৰতৰ উত্তৰ পূৰ্বাঞ্চল তথা অসমৰ ধুবুৰী জিলাৰ গোলোকগঞ্জ অঞ্চলৰ সোণাহাটত অৱস্থিত আন্তঃৰাষ্ট্ৰীয় বাণিজ্য কেন্দ্ৰত আহি উপস্থিত হয় আৰু বাংলাদেশ ৰাষ্ট্ৰৰ সহকাৰী উচ্চায়ুক্ত ৰাহুল আমিনৰ নেতৃত্বত অহা আমোলা বিষয়াৰ দলটোৱে ভাৰতৰ ভূমিত থকা ধুবুৰী আন্তঃৰাষ্ট্ৰীয় বাণিজ্য কেন্দ্ৰ আৰু ধুবুৰী জাহাজঘাটতো পৰিদৰ্শন কৰে আৰু ভাৰতৰ কেন্দ্ৰীয় চৰকাৰে উপস্থিত থকা আমোলা বিষয়াৰ সৈতে তেওঁৰ দলটোৱে ধুবুৰী আৱৰ্ত ভৱনত অনুষ্ঠিত হোৱা এক সৌহাৰ্দ্য আলোচনা প্ৰসংগত ভাৰত আৰু বাংলাদেশৰ বাণিজ্যিক দিশত কেতবোৰ বিভিন্ন সমস্যাৰ বিষয়ে আলোচনা কৰে বুলি জানিব পৰা গৈছে। ইয়াৰ পিছত বাংলাদেশৰ উচ্চায়ুক্তৰ দলটোৱে ধুবুৰীত অৱস্থিত গুৰু টেগ বাহাদুৰ গুৰুদ্বাৰ পৰিদৰ্শন কৰি প্ৰাৰ্থনা জনায়। দেশ এবং ভারতের মধ্যে যে দ্বিপাক্ষিক সম্পর্ক সেটার অন্যতম দিক হচ্ছে আমাদের দ্বিপাক্ষিক ব্যবসা বাণিজ্য। তো সেই ব্যবসা বাণিজ্যের ক্ষেত্রে আসলে এই এলাকায় বিশেষ করে যে ল্যান্ড কাস্টম স্টেশনগুলো আছে গোলাগঞ্জ এবং এখানে ধুবরি শ্রীমারঘাট আছে, এই দুটোর মাধ্যমে আসলে বাংলাদেশের সাথে এখানে বাণিজ্য হয়। তো সেই ফ্যাসিলিটিসগুলো দেখা এবং কোনো ধরনের সমস্যা যদি থাকে সেই সমস্যাগুলো আমার নিজে জানা এবং এইগুলো সমস্যা উত্তরণের চেষ্টা করে এটা হচ্ছে আসলে আমার এখানে আসার মূল উদ্দেশ্য। বঙ্গাইগাঁওর পর প্রফুল্ল কুমার দাসের রিপোর্ট, অসম আদিত্য।